ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠিছে শিৱসাগৰ ৰংপুৰ টাইকোৱাণ্ডো একাডেমীৰ এগৰাকী কণমানি খেলুৱৈ, নাম ৰণদীপ শইকীয়া। ৰণদীপে শেহতীয়াকৈ মহাৰাষ্ট্ৰৰ নাছিকত অনুষ্ঠিত হোৱা ইণ্ডিয়ান টাইকোৱাণ্ডো চেম্পিয়ন অৱ চেম্পিয়নছত অংশগ্ৰহণ কৰি লাভ কৰে সোণৰ পদক। অসমক প্ৰতিনিধিত্ব কৰা ৰণদীপে ছত্তীশগড় আৰু মুম্বাই প্ৰতিযোগীক পৰাস্ত কৰি লাভ কৰে এই সাফল্য। 9 বছৰ বয়সত ভৰি দিয়া কণমানি খেলুৱৈগৰাকীৰ সাফল্যত গৌৰৱান্বিত শিৱসাগৰ তথা অসমবাসী। মই 5 বছৰৰ পৰা খেলিছো। তোমাৰ গুৰু কোন? ইন্দ্ৰগোহাঁই ছাৰ। ক'ত খেলা তুমি, ক'ত শিকাই তেওঁ? ইন্দ্ৰত শিকাই, ফিল্ডতো শিকায়, বৰষুণ নিদিলে। লক্ষণীয় যে ৰণদীপ শইকীয়াই এতিয়ালৈকে লাভ কৰিছে 7টাকৈ সোণৰ পদক। 5 বছৰ বয়সৰ পৰাই ৰণদীপে ৰাজ্যৰ ভিন্ন প্ৰান্তত অনুষ্ঠিত টাইকোৱাণ্ডো প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আহিছে। ৰংপুৰ টাইকোৱাণ্ডো একাডেমীৰ ছাত্ৰ ৰণদীপে ৰাজ্যিক ভিত্তিত অনুষ্ঠিত প্ৰতিযোগিতাত এই পৰ্যন্ত লাভ কৰিছে 5টাকৈ সোণৰ পদক। শিৱসাগৰ, নগাঁও, যোৰহাট, তিতাবৰ, গুৱাহাটী, বঙাইগাঁও, নাজিৰা আৰু সোণাৰীত অনুষ্ঠিত টাইকোৱাণ্ডো প্ৰতিযোগিতাত 5টা সোণৰ আৰু 2টা চিলভাৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে ৰণদীপ শইকীয়াই। শিৱসাগৰ ৰংপুৰ টাইকোৱাণ্ডোৰ একাডেমীৰ আমাৰ ইন্দ্ৰগোহাঁই ছাৰৰ তত্ত্বাৱধানত প্ৰশিক্ষণ লৈ আছে আৰু সি এতিয়া বৰ্তমান জুলাই 19ৰ পৰা 22 তাৰিখলৈকে হোৱা চেম্পিয়ন অফ চেম্পিয়নত নাছিকত সি মুম্বাই আৰু ছত্তীশগড়ক হৰুৱাই সোণৰ পদক পাবলৈ সক্ষম হৈছে। আমি খুবেই আনন্দিত সি যে ইমান কণমানি বয়সতে ইমান এটা পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। তাতে ইমান আঁতৰত গৈ সি অসমৰ হৈ প্ৰতিনিধিত্ব কৰিছে আণ্ডাৰ 21 কেজিত। হয় হয়, পূৰ্বেও পাইছে সি গ'ল্ড মেডেল। আপোনাৰ প্ৰথম সি নগাঁৱত খেলিছিলে ইণ্টাৰ ক্লাব, তাত পাইছে, তাত সি মণিপুৰক তত্ত্বাৱধান কৰিছিলে। তাৰপিছত সি অভয়াপুৰীটো পাইছে, তাৰপিছত গুৱাহাটী ইণ্টাৰ ক্লাবতো পাইছিলে সি, তাৰপিছত নাজিৰাতে বৰ্তমান অ'পেন নেশ্যনেল হৈছিলে তাতো পাইছিলে। এতিয়া আপোনাৰ বৰ্তমান জুন মাহত আপোনাৰ 22 তাৰিখৰ পৰা 28 তাৰিখলৈকে হৈছিলে চেম্পিয়ন অফ চেম্পিয়নৰ ছিলেকশ্যন হৈছিলে, তাত সি গ'ল্ড মেডেল পাই সি নাছিকত হোৱা চেম্পিয়ন অফ চেম্পিয়নৰ ফাইনেলত খেলিবলৈ আগবাঢ়িছে। মাতৃ হিচাপে খুব আনন্দিতই হৈছোঁ, তাৰ লগতে যথেষ্টখিনি কষ্ট হয়, তাৰ লগত খোৱা বোৱাৰ পৰা আৰম্ভ কৰি পঢ়া শুনাও থাকে তাৰ মাজতে, মানে বহুত যথেষ্টখিনিয়ে কষ্ট হয়। ক'ৰবাত খেল এখন থকা বুলি ক'লে বহুতেই কষ্ট হয়, কাৰণ সি কিমান সৰু ল'ৰা, খোৱা বোৱাটো থাকেই, তাৰ মাজতে খেলা ধূলাটো, মানে যেতিয়া ক'ৰবাত খেলি থাকে বহুত প্ৰেক্টিছ দৰকাৰ, কাৰণ আমাৰ প্ৰেক্টিছ নহ'লেতো ক'ৰবাত খেলাবলৈ নিয়াটো অসম্ভৱ, কাৰণ তাত বা আপোনাৰ অপনিয়নটো কেনেকুৱা বা পৰিব, বহুতখিনিয়ে কষ্ট হয়। পৰশ শইকীয়া আৰু পূবালী শইকীয়াৰ পুত্ৰ ৰণদীপ বৰ্তমান শিৱসাগৰ নিউলুক একাডেমীৰ 3য় শ্ৰেণীত অধ্যয়নৰত। ৰণদীপৰ এই যাত্ৰা অব্যাহত থাকক। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।